মই গোলাঘাট জিলাৰ পৰা মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। অসম সাংস্কৃতিক মহাসংগ্ৰামৰ চূড়ান্ত প্ৰতিযোগিতাত মই ৰাভা সংগীতত খ শাখাৰ প্ৰথম স্থান দখল কৰিবলৈ সক্ষম হ'লোঁ। তাৰ বাবে মই মোৰ শুভাকাংক্ষী লগতে গোলাঘাট জিলা আৰু মোৰ বোকাখাট সমষ্টিৰ প্ৰত্যেকজন সদস্যক লগতে বিধায়ক অতুল বৰাদেৱক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ। তোমার জন্ম যদি মুখ জন্ম যদি মুখ নয় আসি দেখি মুখ নয় তুমি বগি হলা মন কলা হলো মুখে কলা বহুলি কেলৈ নিন্দা কৰা মুখে কলা বহুলি কেলৈ নিন্দা কৰা বাকি নথৈ আনন্দিত হৈছোঁ। আজি সমগ্ৰ অসমৰ ভিতৰত খাত আমাৰ বোকাখাটতে জীয়ৰী ভিতালী গগৈ আজি প্ৰথম স্থান দখল কৰিছে। আমি বোকাহাটবাসী হৈ তেখেতক আনন্দিত হৈছোঁ আৰু তেখেতক আমি আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। তেখেতৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু তেখেতৰ আমি উজ্জ্বল ভৱিষ্যত আমি কামনা কৰিছোঁ।